ৰুটি মেকাৰটোৰ কাৰেণ্ট পোৱা নাই, চাই লওঁ ৰ কি হৈছে ভিতৰত খুলি। এতিয়া খোলা অকণমান ব্যস্ত হৈছে, চাই থাকোঁ সম্পূৰ্ণকৈ ভিডিঅ'টো আমাৰ লগত কি হৈছে কি হোৱা নাই। এতিয়া নট খোলা কামত ব্যস্ত হৈছে পুৰা দাদাই। এতিয়া তামান বিজি টেষ্টিঙৰ কামত। সোনকালে টেষ্টিং কৰ, ভালকে কৰ, ভালকে কৰ। এতিয়া আমি ৰেজিষ্টেন্সটো চেক কৰিম, ঠিক আছে নে নাই। ৰেজিষ্টেন্সটো ছিঙি আছে ইয়াতে তাৰকেইডাল। ৰেজিষ্টেন্সটো তাতে ছিঙি আছে ইয়াতে, তাতডাল যদি দি চাং এইবাৰ ঠিক হ'ব কিজানি। টিউবটো খোৱাওঁতে অলপ প্ৰব্লেম হৈছে, এচি দি দাদা এচি দি। ইমান দাম নহয়। এতিয়া নটকেইটা ফিটিং কৰি দিম, হৈ গ'ল কাম আৰু। ঠিক হ'ব লাগে এতিয়া, দেখা যাক কি হৈছে। হলদে ঠিক কোনোমতে